মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি আমি অনুশীলনী 5A প্ৰশ্ন চাওঁ। আহা, চিত্ৰবোৰত এক্স ৱাই মান উলিয়াবলৈ কৈছে। প্ৰথম চিত্ৰটোত চোৱা, এডাল সৰল ৰেখাৰ ওপৰত দুটা কোণ হৈছে, এটা 50 ডিগ্ৰী, আনটো উলিয়াবলৈ কৈছে। এইটো এটা সৰল কোণ যিহেতু 180 ডিগ্ৰী হ'ব, 50ৰ লগত এক্স যোগ কৰিলে 50 যোগ x = 180 ডিগ্ৰী। এইটো এটা ৰৈখিক যোৰ নহয়নে? 50 x-ৰ লগত যোগ হৈ আছিল, আমি সোঁফালে নিলে কি হ'ব, 180ৰ পৰা 50টো বিয়োগ হৈ যাব। যোগ হৈ থকাৰ বাবে বিয়োগ হৈ গ'ল 130। এক্সৰ মান আমি কিমান পালোঁ? 130। বি চিত্ৰটো চোৱা, ইয়াতো এটা সেইটো এনেকৈ দিয়া আছে, মানে কি হয়, 90 ডিগ্ৰী হয়। তাৰপিছত ৱাই আৰু 40 দিছে, তিনিওটা যোগ কৰিলে এটা সৰল কোণ সৃষ্টি কৰিছে, নহয়নে? সৰল কোণ মানে কি আছিলে, এডাল ৰেখাৰ ওপৰত সৰল কোণ থাকে। আমি পাইছিলোঁ যিকোনো বিন্দুতে এটা 90 ডিগ্ৰী হ'লে বাকী দুটা ইটো ফালেও কি হ'ব, 90 ডিগ্ৰী হ'ব। এটা 40 দিয়া আছে, তেতিয়াহ'লে ৱাই মান 50 হ'ব। এইটো আমি কেনেকৈ কৰিম চোৱা, ৱাইৰ লগত 40 যোগ কৰি 90 ডিগ্ৰীটো যোগ কৰি দিলে, এইটো 90 ডিগ্ৰী আছিল, কিমান পাব লাগে, 180 ডিগ্ৰী, যিহেতু এই তিনিওটাই সৰল কোণ সৃষ্টি কৰিছিলে। 40 এ 90 130, 180ৰ পৰা বিয়োগ কৰি দিব লাগিব 130টো, যোগ হৈ আছিল সোঁফালে আনিলে বিয়োগ হৈ যাব, বিয়োগ 130। ৱাই সমান কিমান হৈ যাব, 50 ডিগ্ৰী। ঠিক আছে, এবাৰ আমি পিছৰ প্ৰশ্নটোলৈ চাওঁ। আহা, ইয়াত দুডাল ৰেখাই কটাকটি কৰিছে, এইটো 90 ডিগ্ৰী হয়। তাৰপাছতে আৰু এডাল ৰেখা ইয়াৰ মাজেৰে গৈছে, সেই একেটা বিন্দুৰ মাজেৰে এইটো ৱাই কোণ আৰু এইটো এক্স কোণ। তাৰপিছত ইয়াত দিয়া আছে আমাৰ 60 ডিগ্ৰী। এতিয়া এইটোত চোৱা, 60 ডিগ্ৰী ৱাই আৰু 90 তিনিটাই এডাল ৰেখাৰ ওপৰত আছে, গতিকে এইটো এটা সৰল কোণ হয়, হয়নে? সমাধানটো কি হ'ব, তিনিওটা কোণ যোগ কৰিলে আমি 180 ডিগ্ৰী পাম, 60 ৱাই আৰু 90। তাৰপিছতে কিমান হ'ব, 180 ডিগ্ৰী, 60 এ 90 যোগ কৰি দিলে আমি কিমান পাম, 150, আৰু লগত ৱাই যোগ সমান 180 ডিগ্ৰী। ৱাইৰ লগত 150 যোগ হৈ আছিল, সোঁফালৈ নিলে কি হ'ব, চিনটো সলনি হৈ যাব, যোগ হৈ থকাৰ বাবে বিয়োগ হৈ যাব, 180ৰ পৰা 150 বিয়োগ কৰি দিব লাগিব, একদম সহজ। কিমান হয়, 30 ডিগ্ৰী, ৱাই সমান 30 ডিগ্ৰী। এবাৰ এক্স উলিয়াবলৈ আমি কেনেকৈ কৰিম চোৱা, ৱাই এই এডাল ৰেখাৰ ওপৰত আছে নে, ৱাই 90 আৰু এক্স তিনিটা কোণে, এইটো সৰল কোণ সৃষ্টি কৰিছে, 180 ডিগ্ৰী হ'ব তিনিওটা যোগ কৰিলে, ৱাই যোগ 90 যোগ এক্স সমান কি হ'ব, 180 ডিগ্ৰী। তাৰপাছতে ৱাই মানটো আমাক কিমান দি থৈছিলে, 30 ডিগ্ৰী বুলি দিছিলে, হয় নহয়, ৱাই ঠাইত আমি কি লিখি দিম, 30 লিখিম, তাৰ লগত 90টো যোগ আৰু লগত এক্সটো যোগ কৰি দিলে আমি কিমান পাম, 180 ডিগ্ৰী। 30 এ 90 যোগ কৰিলে 120, তাৰ লগত এক্স যোগ কৰিলে হ'ব 180 ডিগ্ৰী। এক্সৰ লগত 120 যোগ হৈ আছিল, ইফাল লৈ গ'লে কি হ'ব, বিয়োগ হ'ব, 180ৰ পৰা 120 বিয়োগ কৰি দিলে 60 পাম। এতিয়া 2 নম্বৰ চিত্ৰটো চাওঁ। আহা, ইয়াত কি দিছে আমাৰ, সমান্তৰাল ৰেখা দুডাল দিছে, এল আৰু এম। সমান্তৰাল মনত আছেনে, আগৰ ভিডিঅ'ত কৈছিলোঁ, তোমালোকে আগৰ ভিডিঅ'টো চাই ল'বা যদি চোৱা নাই, কাৰণ ইয়াত তাৰ বহুতবোৰ ধৰ্ম ব্যৱহাৰ কৰিবলগীয়া আছে এই অনুশীলনীটোত। 140 আৰু ৱাই এল সমান্তৰাল এম বুলি আমাক দি থৈছে। এতিয়া চোৱা, আমি ৱাই মানটো কেনেকৈ উলিয়াম, অনুৰূপ কোণৰ ধৰ্ম, একান্তৰ অন্তঃকোণৰ ধৰ্ম, ছেদকৰ একেফালে থকা কোণ, ইয়াৰ যিকোনো ধৰ্মৰ ভিতৰত আমি এটা খটুৱাম। এল আৰু এম যিহেতু সমান্তৰাল আৰু এডাল ছেদক হয়, গতিকে আমি 140ৰ লগত যিটো সন্নিহিত কোণ আছে সেইটো আমি এ বুলি ধৰিছোঁ। এ আৰু ৱাই কি হয়, একান্তৰ অন্তঃকোণ হয়, নহয়নে? আমি আগতে কি বুলি পাইছিলোঁ, যে একান্তৰ অন্তঃকোণবোৰ সদায় সমান থাকে, এৰ মান যিমান হ'ব ৱাই মানো আমি সিমানেই পাম। এতিয়া এ মানটো আমি কেনেকৈ উলিয়াম চোৱা, 140 আৰু এ, এইটো এটা ৰৈখিক যোৰ হয়নে, সন্নিহিত বিন্দু এটাত আছে, শীৰ্ষ বিন্দু সিহঁতৰ এটাই আছে, সেই দুইটা কোণ যোগ কৰিলে 180 ডিগ্ৰী হ'ব, কাৰণটো আমি কি বুলি লিখিম, ৰৈখিক যোৰ।
140ৰ লগত এ যোগ কৰিলে 180 হয় এ মান উলিয়াবলৈ আমি কি কৰিব লাগিব 140টো যেহেতু যোগ হৈ আছিল আমি তাক সোঁফালে নিলে 180ৰ পৰা 140টো বিয়োগ হৈ যাব কিমান পাম আমি 40 ডিগ্ৰী এ সমান 40 ডিগ্ৰী পালো আকৌ আমি আগতে কি কৈ আহিছিলোঁ যে ওয়াই আৰু এ একান্তৰ অন্তঃকোণ হয় আৰু একান্তৰ অন্তঃকোণবোৰৰ মান সদায় সমান হয় গতিকে ওয়াই মানো কিমান হ'ব এ সমান হ'ব কাৰণটো লিখি দিবা একান্তৰ অন্তঃকোণ এ মান যদি 40 ডিগ্ৰী হয় তেতিয়াহ'লে ওয়াই মানটো কি হ'ব 40 ডিগ্ৰী হ'ব একান্তৰ অন্তঃকোণবোৰ সমান ওয়াই সমান 40 ডিগ্ৰী এবাৰ ই নম্বৰ চিত্ৰটো চোৱা ইয়াতো আমাৰ সমান্তৰাল ৰেখা দুডাল দিছে নহয়নে তাত ডাল ছেদকে কটাকটি কৰিছে দুইডাল ৰেখাক এইটো এক্স কোণ আৰু এইটো দিছে আমাৰ 140 ডিগ্ৰী তেতিয়াহ'লে এল ৰেখা এম ৰেখা এল সমান্তৰাল এম দুইডাল সমান্তৰাল ৰেখা এইটো এক্স কোণ আছে এতিয়া চোৱা এই এক্সৰ লগত সন্নিহিত কোণটোক আমি ধৰি লৈছোঁ এ বুলি ঠিক আছে এই দুয়োটা অনুৰূপ কোণ হয়নে বাৰু দেখা দেখি হয় চোৱা এল ৰেখাডালৰ সোঁফালে আছে এম ৰেখাৰো সোঁফালে আছে ছেদকডালৰ তলফালে আছে 140 আৰু এ দুয়োটা অনুৰূপ কোণ যিহেতু আমাক এল আৰু এম সমান্তৰাল বুলি কৈছিলে গতিকে 140 সমান এ হ'ব নহয়নে কাৰণটো কি হয় এল এম সমান্তৰাল হয় আৰু দুইটা কি কোণ আছিলে অনুৰূপ কোণ অনুৰূপ কোণবোৰ সদায় সমান ঠিক আছে তাৰপাছতে চাওঁ আহা এতিয়া মানটো আমি কেনেকৈ উলিয়াম এ আৰু এক্স দুইটা ৰৈখিক যোৰ হয়নে দুইটা ৰৈখিক যোৰ দুইটা যোগ কৰিলে আমি কিমান পাব লাগে 180 ডিগ্ৰী পাব লাগিব এক্সৰ লগত এ যোগ কৰিলে আমি পাম 180 ডিগ্ৰী এ মানটো আমি বঢ়াই দিম এ মান কিমান আছিলে 140 ডিগ্ৰী আছিল এক্সৰ লগত 140 যোগ সমান কিমান হয় 180 তাৰমানে এক্সৰ মানটো কি হয় 180ৰ পৰা 140টো আমি কি কৰিব লাগিব বিয়োগ কৰি দিব লাগিব যোগ হৈ আছিল হওঁ বাওঁফালে গতিকে সোঁফালে নিলে বিয়োগ হ'ব 40 ডিগ্ৰী এক্সৰ মান আমি কিমান পালোঁ 40 ডিগ্ৰী পালোঁ দুই নম্বৰ প্ৰশ্নটো চোৱা তলৰ চিত্ৰবোৰত কোণটো এল সৰল ৰেখা এম সৰল ৰেখাৰ সৈতে সমান কোণটোত সমান হয় কাৰণবোৰ লিখা আমাৰ ইয়াত কি কৰিছে প্ৰত্যেকটোতে দুডাল ৰেখা দিছে আৰু এডাল ছেদক দিছে কোণ দি থোৱা আছে তাক চাই পেলাই আমি ক'ব লাগে যে এলডাল এমৰ সৈতে সমান্তৰাল হয়নে নহয় প্ৰথমটোত চোৱা 110 ডিগ্ৰী 110 ডিগ্ৰী দুটা দি থৈছে এই দুইটা অনুৰূপ কোণ হয়নে নহয় বাৰু চোৱা ছেদকডালৰ বা সোঁফালে আছে আৰু এল ৰেখাৰ ওপৰ ফালে ছেদকৰ সোঁফালে এম ৰেখাৰ ওপৰ ফালে দুইটা অনুৰূপ কোণ আৰু দুইটা মানে কিমান হয় 110 ডিগ্ৰী যিহেতু অনুৰূপ কোণ দুটা সমান হয় গতিকে ৰেখা দুডাল কি হ'ব সমান্তৰাল হ'ব অনুৰূপ কোণবোৰ সমান সেয়ে এল সমান্তৰাল এম হয় ঠিক আছে এবাৰ বি নম্বৰ চিত্ৰটো চোৱা বি নম্বৰ চিত্ৰটোৰ মই আঁকোতে অলপমান বেকা বেকি হৈ গৈছে তোমালোকে সঠিক চিত্ৰটো কিতাপত চাই ল'বা 70 ডিগ্ৰী 100 ডিগ্ৰী দি থৈছে এল আৰু এম ৰখা ৰেখা এতিয়া চোৱা 70 ডিগ্ৰী আছে তেতিয়া ইয়াৰ অনুৰূপ কোণটো কি হ'ব লাগে যদিহে এল আৰু এম সমান্তৰাল হয় তেতিয়া এইটো 70 ডিগ্ৰী হ'ব লাগিব আকৌ এই দুইটা কোণে কি কৰিছে এটা ৰৈখিক যোৰ সৃষ্টি কৰিছে দুইটা যোগ কৰিলে 180 ডিগ্ৰী পাব লাগে কিন্তু 180 ডিগ্ৰী হ'ব জানো নহয় হয়নে তাৰমানে আমাৰ আমি ইয়াত কি ক'ব পাৰোঁ এল আৰু এম ৰেখা দুডাল সমান্তৰাল নহয় এইটো আমি এ কোণ বুলি ধৰি লৈছোঁ যদিহে দুইডাল সমান্তৰাল ৰেখা হ'লহেঁতেন তেতিয়া 70ৰে এ সমান হ'লহেঁতেন নহয়নে কিন্তু এৰ লগত আকৌ 100 যোগ কৰিলে আমি কি পাব লাগে 180 ডিগ্ৰী পাব লাগে যিহেতু দুইটা ৰৈখিক যোৰ হয় কিন্তু এ মানটো আমি কিমান বুলি পালোঁ 70 ডিগ্ৰী বুলি পাইছোঁ যিহেতু আমি ধৰি লৈছোঁ যে ৰেখা দুডাল সমান 70ৰ লগত 100 যোগ কৰিলে 180ৰ সৈতে সমান নহয় সেয়ে আমি কি ক'ব পাৰোঁ
এল আৰু এম ৰেখা সমান্তৰাল নহয়, যিহেতু সমান নহয়, গতিকে এল আৰু এম ৰেখা সমান্তৰাল নহয়। এতিয়া ইয়াৰ পিছৰ প্ৰশ্নটো চাওঁ আহা। পিছৰটোত আমাৰ ছবি আকৌ সেই একেই দুডাল সমান্তৰাল দুডাল ৰেখা আঁকি দিছে, এল আৰু এম, আৰু এডাল ছেদক দিছে 90 ডিগ্ৰী। 90 ডিগ্ৰী এইটো এইটোৱে সৈতে একে হয় নে বাচা? দুইটা অনুৰূপ কোণ হয়, এল ৰেখাৰ বাওঁফালে, এম ৰেখাৰ বাওঁফালে, আৰু ছেদকডালৰ কি হৈছে ওপৰৰ ফালে আছে। চোৱা, একে ঠাইতে আছে নে বাৰু দুইটা ৰেখা? গতিকে এই দুইটা অনুৰূপ কোণ হয়, আৰু যিহেতু অনুৰূপ কোণ দুটা সমান, গতিকে এল আৰু এম সমান্তৰাল ৰেখা হয়। তাৰপিছতে দুই নম্বৰ চিত্ৰটো চাওঁ আহা। ইয়াতো দুডাল ৰেখা দিছে আৰু এডাল ছেদক, এডাল এল ৰেখা, এডাল এম ৰেখা। তাৰপিছত কি কৰিছে, এটা 120 ডিগ্ৰী আৰু এইটো দিছে 60 ডিগ্ৰী। এতিয়া চোৱা, এইটো 120, ইয়াৰ একান্ত অন্তকোণ সেইটো 120 হ'ব লাগে, আৰু এই দুইটা যিহেতু ৰৈখিক যোগ কৰিলে 180 হৈছে, গতিকে এই দুটাটো আমি কি ক'ব পাৰোঁ, এল আৰু এম সমান্তৰাল হয়। সেইটো আমি এ কোণ বুলি ধৰি লৈছোঁ। এ যোগ 60 কি হয়, 180 ডিগ্ৰী হয় ৰৈখিক যোগ। তাৰপৰা আমি এ মানটো পাম, 60 লগত এইটো যোগ হৈ আছিল, গতিকে তাক আমি সোঁফালে নিলে কি হ'ব, এ সমান 180 বিয়োগ 60 হৈ যাব। তাৰপিছতে এইটো 120 পালোঁ, তাৰ একান্তৰভাৱে থকা কোণটোও 120 আছে, গতিকে দুইটা সমান যিহেতু হৈছে, আমি কি ক'ব পাৰোঁ, এল আৰু এম ৰেখা দুডাল সমান্তৰাল হয়। ইয়াত কাৰণটো কি বুলি লিখিবা, একান্তৰ অন্ত কোণ দুটা সমান। যিহেতু একান্তৰ অন্তঃকোণ দুটা অন্তঃকোণকেইটা সমান হয়, গতিকে এল আৰু এম সমান্তৰাল হয়। তাৰপাছতে আমি এতিয়া ইয়াৰ পিছৰ চিত্ৰটো চাওঁ আহা। ই নম্বৰত আমাক কি দিছিল, দুডাল ৰেখা, এটা 70 ডিগ্ৰী, এটা 130 ডিগ্ৰী, এল আৰু এম। 70ৰ সৈতে যিটো সন্নিহিত কোণ আছে সেইটো আমি এ বুলি ধৰি ল'ম। সন্নিহিত কোণ এইটো হয়নে, এ। 70 আৰু এই দুইটা ৰৈখিক যোৰ হয়, যোগ কৰিলে আমি কি পাব লাগে, 180 ডিগ্ৰী পাব লাগে, যিহেতু ৰৈখিক যোৰ হয়। সন্নিহিত কোণ দুটাই এডাল ৰেখা সৰল কোণ সৃষ্টি কৰিছে, গতিকে 180 ডিগ্ৰী হ'ব। ইয়াৰ পৰা আমি এই মানটো উলিয়াব পাৰিম, 70 যোগ হৈ আছিল, 180ৰ পৰা বিয়োগ কৰি দিব লাগিব 110 ডিগ্ৰী। এতিয়া চোৱা, এইটো যদি 110, ইয়াৰ একান্তভাৱে থকাটো 110 হ'ব লাগিছিল, কিন্তু ইয়াত দিয়া আছে কি, 130, গতিকে যিহেতু এইটো 130ৰ সৈতে সমান নহয়, যিহেতু এইটো আমি কি পালোঁ, 110হে পালোঁ, গতিকে এল সমান্তৰাল এম নহয়, দুডাল ৰেখা সমান্তৰাল ৰেখা নহয়। এতিয়া ইয়াৰ পিছৰ চিত্ৰটো চাওঁ আহা। এফ পিছৰটো ই সৈতে একেই হয় প্ৰায়, আগৰটোৰ সৈতে একেই হয়, কিন্তু এঠাইত আমাৰ ইয়াৰ মানটো সলাই দিছে, 50 ডিগ্ৰী দিছে, 130 ডিগ্ৰী দিছে। ইয়াৰ সন্নিহিত কোণ একেই আমি এ বুলি ধৰি ল'ম, তাৰপৰা এই মানটো উলিয়াম, এ যোগ 50 ডিগ্ৰী কিমান হয়, 180 ডিগ্ৰী, যিহেতু এইটো এটা ৰৈখিক যোৰ হয়। তাৰপাছতে ইয়াৰ পৰা আমি এই মানটো কি কৰিম, 50ৰ লগত যিহেতু এইটো যোগ হৈ আছে, ইয়াক আমি এইডোখৰতে এ সমান 180 বিয়োগ 50 হ'ব, এই মানটো কিমান হৈ যাব, 130 হ'ব, হয় নহয়, এই মানটো আমি কিমান পালোঁ, 130। এতিয়া চোৱা, তাৰ একান্তভাৱে থকা কোণটো 130, যিহেতু দুইটা সমান হয়, একান্তৰ অন্ত কোণ দুটা যিহেতু সমান হয়, গতিকে আমি কি ক'ব পাৰোঁ, এল সমান্তৰাল এম হয়, একান্তৰ অন্ত কোণ দুটা সমান, সেয়ে এল সমান্তৰাল এম। ঠিক আছে, বুজি পাইছা সকলোৱে? এইবাৰ আমি 3 নম্বৰ প্ৰশ্নটো চাওঁ আহা। এ বি চি ডি এটা সামান্তৰিক য'ত কোণ এইটো 80 ডিগ্ৰী, বাকী কোণকেইটাৰ মান উলিওৱা। প্ৰথমতে মনত পেলাই লওঁচোন, সামান্তৰিক মানে কি, এযোৰ সমান্তৰাল, দুযোৰ সমান্তৰাল ৰেখা থাকে আৰু বিপৰীত কোণবোৰ সমান। আমি জানো সামান্তৰিকৰ বিপৰীত কোণবোৰ সমান,
কোণ এৰ বিপৰীতে কি আছে চি আছে গতিকে এ আৰু চি কি হ'ব সমান হ'ব এ যদি 80 ডিগ্ৰী চিও 80 ডিগ্ৰী ইয়াৰ পিছত বি আৰু ডি উলিয়াবলৈ আমি কি কৰিম চোৱা আকৌ চিত্ৰটো আঁকিছোঁ এ বি চি ডি এ কোণটো আছিল 80 ডিগ্ৰী আৰু বি কোণ চি কোণটো আছিল 80 ডিগ্ৰী এইদৰে যিহেতু সমান্তৰাল হয় এ বিডাল ডি চিডাল সমান্তৰাল আৰু বি চিডাল কি হ'ব সিহঁতৰ ছেদক হ'ব ছেদকৰ একেফালে থকা কোণ দুটা যোগ কৰিলে কি পাওঁ আমি দুই সমকোণ পাওঁ সেইটো এটা ধৰ্ম আছিল নহয়নে দুই সমকোণ মানে কি হয় এক সমকোণত 90 ডিগ্ৰী দুই সমকোণত 180 ডিগ্ৰী হ'ব এ বি সমান্তৰাল চি ডি বি চি এডাল ছেদক গতিকে আমি কি লিখিব পাৰোঁ ছেদকৰ একেফালে থকা অন্তঃকোণ দুটাৰ যোগফল দুই সমকোণ মানে 180 ডিগ্ৰী হ'ব লাগে একেফালে থাকিব লাগিব বাওঁফালে আছে কোণ বি আৰু কোণ চি দুইটা যোগ কৰিলে কিমান পাব লাগে 180 ডিগ্ৰী পাব লাগে বি চি কোণটো আছিলে 80 ডিগ্ৰী গতিকে বি কোণটো কেনেকৈ উলিয়াম আমি 80 ডিগ্ৰী যোগ হৈ আছিল তাক সোঁফালে নিলে বিয়োগ হৈ যাব 180ৰ পৰা 80 বিয়োগ 100 ডিগ্ৰী কোণ বি 100 ডিগ্ৰী আকৌ বিৰ বিপৰীতে কি আছিলে ডি আছিলে সেইটো 100 ডিগ্ৰী হ'ব যিহেতু সামান্তৰিকৰ বিপৰীত কোণবোৰ সমান হয় আকৌ কোণ বি সমান কোণ ডি সমান কি হ'ব 100 ডিগ্ৰী কাৰণটো লিখি দিবা সামান্তৰিকৰ বিপৰীত কোণবোৰ সমান ঠিক আছে সহজ নহয়নে অকল ধৰ্মকেইটা মনত ৰাখিলেই হ'ল তাৰপৰাই আমি কৰি যাব পাৰোঁ অংকবোৰ তাৰপিছৰ প্ৰশ্নটোত কৈছিলে ওপৰৰ চিত্ৰটোত সামান্তৰিকৰ মুঠ কোণৰ সমষ্টি দুটা 80 ডিগ্ৰী পালোঁ আৰু দুটা 100 ডিগ্ৰী পালোঁ যোগ কৰি দিলে কিমান হ'ব 360 ডিগ্ৰী হ'ব এতিয়া চোৱা সামান্তৰিকটো এটা চতুৰ্ভুজ ইয়াত দুটা ত্ৰিভুজ পাওঁ এটা ত্ৰিভুজত 180 ডিগ্ৰীকৈ থাকে গতিকে দুটাত 360 ডিগ্ৰীয়ে হয় প্ৰত্যেকটো সামান্তৰিকৰ ক্ষেত্ৰতে 360 হ'ব